এইটো লাই চাব পাৰিম নে? তো এইটো কি কি পখিলা? এইটো কিহৰ পখিলা মানে? মুগাৰ পখিলা। এইটো মুগাৰ। তো নতুন এটা মৰ্নিং ৱাৰ্ড তোম লোকলৈ স্বাগতম জনাইছো। ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰ ইজ এ ক্রিয়েচন। তো আজি আমি বস্ত্ৰ নগৰীৰ খোৱা গৈছি মুগা কেনেকৈ উৎপন্ন হয় সেই চাব যাম। তো আৰু এই খোৱা গৈছিখন হৈছে অসম বিখ্যাত মুগাৰ বাবে। তো এই মুগা ক'ৰ পৰা কেনেকৈ আহে সব আমি আজি এই ভিডিঅ'ত দেখাম। তো ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ আগলৈকে চাই থাকক। তো আপোনালোকৰ বিচাৰে কি হে বাৰে বাৰে এইখানে প্ৰত্যেকটো ভিডিঅ'তে দেখাই আছোঁ। আৰে ভাই এইটো শুৱালকুছি না, দেখাবতো লাগবই। তো ভিডিঅ'টো আগলৈকে চাই থাকক। আজি আমি চাম মুগা কেনেকৈ তৈয়াৰ কৰা হয় বা মুগা কেনেকৈ উৎপন্ন হয়। তো ব্লগটো আগলৈকে চাই থাকা। তো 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 এইখনে হৈছে সেই মুগা ফাৰ্মখন। তো আহক বহক খাওক আৰু ভিডিঅ'টো আগলৈকে চাই থাকক। তেন তেনে তো গাইছ আমি আহি গ'লো মুগা ফাৰ্মখনলৈ। তো বলক ঢুকাবলৈকে চাই থাকক। তো আপোনালোকে এইখন পিছফালে যি দেখিছে হয় আমি এইটো জেগাতে আহি পাইছোঁ, মানে আমি আহি পাইছোঁ মুগা ফাৰ্ম। তো আপোনালোকক আজি এই ব্লগটোত দেখাম মুগা কেনেকৈ বনোৱা হয় বা মুগাৰ শুৱালকুছিৰ যি পাট মুগাৰ কাৰণে বিখ্যাত সেই মুগা কেনেকুৱাকৈ কি তৈয়াৰ কৰা হয় আপোনালোকক সকলোবোৰ দেখাম। তো ব্লগটো আগলৈকে চাই থাকা। তো বন্ধুসকল ইয়ালৈ আহি কেনে দাদাজনক লগ পালোঁ। মানে এই দাদাজনে এই মুগা ফাৰ্মখনে চোৱা চিতা কৰে আৰু এটা থাকেও মানে ইয়াৰ লগত জড়িত হৈ থাকে। তাৰমানে দাদাটোৰ লগত কিছুমান প্ৰশ্ন আছে, তো প্ৰশ্ন সোধোঁ। তো দাদা এই শুৱালকুছিত যে আমাৰ পাট মুগাৰ বাবে বিখ্যাত এই মুগাটো কি ইয়াতে বনোৱা হয় নেকি? ইয়াতে মুগাটো উৎপাদন হয়। আমি যিটো মানে আমাৰ মুগা পলু সেইটো মানে আমি কণীটো আনো কিনি। আমাৰ কণীটো মানে আমাৰ খানাপাৰাৰ পৰা দি পঠাই। খানাপাৰাৰ পৰা কণীটো দি পঠাই সিহঁতে ক'ত উৎপন্ন কৰে মানে? সেইটো আমাৰ এই আছে বকত ফাৰ্ম নিজা হেৰি আছে চিট বন। আচ্ছা এই কণীটো দি পঠালে আমাৰ খানাপাৰাৰ পৰা হেডফিচৰ পৰা ইয়াতে দিয়ে। আমি ইয়াতে মানে কণীটো যেতিয়া ফাটিব আচ্ছা ফাটা এটা হেৰি আছে চিষ্টেম আছে এই আমি খোখা বুলি কওঁ খোখাটোত দি ওপৰত গাছৰ ওপৰত উঠাই দিওঁ। আপোনালোকে গাছৰ পানীটো ফাটে পোৱালি যেতিয়া হয় তেতিয়া গাছত উঠাই দিওঁ। তো আপোনালোকে গাছত কেনেকৈ উঠায় মানে নিজে উঠি যায় কেনে থৈ আহে? খোখাটো দিলে ওলমাই আমি গাছত ওলমাই দিওঁ খোখাটোৰ পৰা নিজে উঠি নিজে উঠি যায়। চ' এই পলুটো পলুটো মানে একচুৱেলি যেতিয়া ডাঙৰ হৈ যায় পলুটো কি হয় মানে? পলুটো তাৰপৰা আকৌ কোকন হ'ব, তাৰপৰা কোকনৰ পৰা আকৌ সূতা হ'ব, সূতা ওলাব। এই যিহেতু কণীটো আছে সেই কণীটো কিহৰ কণী মানে? সেইটো পখিলাৰ পৰা ওলায়। আচ্ছা পখিলাৰ পৰা মুগা ওলায়, পখিলাৰ পৰা কণী ওলায়। এটা আৰু এটা প্ৰশ্ন আছিল মানে সকলো পখিলাৰ পৰা এই কণীটো ওলায় নে মুগা বনোৱা? মুগা অকল মুগাটো মুগাৰ এৰিটো এৰি বেলেগ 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 পখিলা মানে পাতৰটো বেলেগ। আচ্ছা মানে চব পখিলাৰ পৰাই হয়? পখিলাৰ পৰাই হয়। এতিয়া ধৰা তোমাৰ চাৰিটা বস্তু আছে। আচ্ছা মুগা এৰি পাত আৰু ইফালে হ'ল টচ, এই চাৰিটা পলুৰ পৰাই হয়। এই যিটো মানে পখিলা ওলায় সেই পখিলাটো কণী পাৰে বেলেগ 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 কণীটোও বেলেগ পখিলাও বেলেগ কালাৰ বেলেগ চব বস্তু চাৰিটা বস্তু চাৰিটা বস্তুৰে বেলেগ বেলেগ চব বেলেগ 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 বেলেগ। আচ্ছা পখিলাকেইটাও বেলেগ। আচ্ছা তো আপোনালোকে গম পালে, মইতো আজিলৈকে গম পোৱা নাছিলোঁ মানে মই শুৱালকুছিত থাকি আজিলৈকে এইটো কথা গম পোৱা নাছিলোঁ যে যোনটো মুগা হয় একচুৱেলি এইটো পখিলাৰ পৰা হয়। তো ভাবিছিলোঁ পলু মানে পলু তাই কিবা পকাৰ পৰা হয় বুলি ভাবিছিলোঁ। তো দাদাজনৰ পৰা আজি এইখিনি কথা গম পালোঁ মানে কি বুলি কয় মুগাটো পখিলাৰ পৰা পোৱা হয়। তো আকৌ বহুতো কথা জানিব আছে, তো ব্লগ তাগলৈকে চাই থাকা। তো আপোনালোকে যদি দেখিছে ডাঙৰ ডাঙৰ প্ৰকাণ্ড গছবোৰ এইটো গছ সেইবোৰ হৈছে চুম গছ। মানে ইয়াত মুগাই অকল এইবোৰ গছৰ পাত দেখায়, বেলেগ গছৰ পাত নাখায়। বলক ভালকৈ দেখাওঁ, আহক বলকচোন চাওঁ। তো গাইছ এই এই গছবোৰ যে দেখিছে এইবোৰে হৈছে চুম গছ। এতিয়া কিবা আছে কি এইবোৰ কি বগা বগা সেইবোৰ বাৰু পঢ়োৱা মানে এতিয়াতো সময় হোৱা নাই মানে একচুৱেলি এতিয়া সময় হোৱা নাই পলুটো এৰি দিবলৈ। মানে ঠাণ্ডা দিনত পলুটো দিয়া হয় নেকি ইয়াতে? আচ্ছা ছেপ্টেম্বৰ লাষ্টৰ ফালে আপোনালোকে পলুটো ইয়াতে দিব। তো এই গছবোৰৰ এই ঠানিত ঠেনা এইবোৰ যি দেখিছে তাতে খোখাবোৰ থৈ দিয়া হয় আৰু ইয়াতে পলুটো নিজে নিজে ডাঙৰ হৈ কিনে আকৌ বেলেগ এডাল গছলৈ যায়। তো এনেকৈ পলুৰ উৎপন্ন হয়। তো পলুবোৰ চাবলৈচোন কেনেকুৱা লাগে, তো ব্লগটাকলৈকে চাই থাকা। এইটো পাত পলু মানে একচুৱেলি এইটো পাত পলু কোকন হে এইটো এইটো কোকন এইটো কোকন তো এইখন কি নামানে এইখন যে থৈছে মানে চালনি আমি যে মুগা গাছ যেতিয়া ট্ৰেন্সফাৰ কৰিব লাগে ইডাল গছৰ পৰা সেইডাল গছত নিব লাগে ইয়াতে নিলে যায় আৰু এই চালনিখন দি ধৰি
তো অকল এই কি কয় এই সুম গছে হাতে পাত খায় না বেলেগ গছৰ খায় সোৱালু বুলি কয় সুম আৰু সোৱালু বেলেগ গছৰ পাত না খায় মানে আচ্ছা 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 সুম আৰু সোৱালু বুলি আচ্ছা তো আৰু এইবোৰ কি নো এইবোৰ কি এটো কণী এটো কি হৰ কণী মানে মুগাৰ কণী এটো সো গাইস এটো হল মুগাৰ কণী তো এই পখিলাবোৰ যে দেখিছ আপোনাৰ এতে এটো লাইছ পাৰিম না তো এটো কি কি পখি এটো কি হৰ পখিলা মানে মুগাৰ পখিলা এটো মুগাৰ পখিলা আৰু এটো এৰিৰ পখিলা তো চাওক না কি ডাঙৰ আপোনালোকৰ যদি ঘৰত যদি এনেকুৱা এটা পখিলা হয় আপুনি আকৌ ফুলতে মাৰি নেপেলাব তো এই পখিলা বহুত মূল্যৱান হয় তো এইটো কৰাৰ পিছত মানে এই পখিলাটো কণীটো পৰাৰ পিছত আপোনালোকে গছত দিলে এইটো গছত এনেকৈ আলি দিলোঁ এনেকৈ আলি আলি দিয়াৰ পিছত নিজে নিজে উঠি যাব নিজে নিজে উঠি যাব তাৰপিছত আকৌ কি হয় তাৰপিছত প্ৰচেছটো তাৰপিছত মানে পলুটো তাৰমানে পাত যেতিয়া খাব তেতিয়া চাৰি চাল কাটা বুলি কয় চাৰিবাৰ মুঠ হলে চাৰিবাৰ হলে চাৰিবাৰ মুঠ হলে আচ্ছা চাৰিবাৰ মুঠ হলে ফাইভ ষ্টেজ পাঁচ নম্বৰ ষ্টেজত মেচিয়ৰ হয় বুলি কয় আচ্ছা পাঁচ নম্বৰ ষ্টেজত সেইটো হয় নেকি মেচিয়ৰ হয় পাঁচ নম্বৰ ষ্টেজত ধৰি আনি শুকান পাতত থ'লে আচ্ছা আচ্ছা মানে এনেকুৱা গছৰ ঠানিত এনেকুৱাকৈ লাগি থাকে বস্তুবোৰ লাগি নাথাকে শুকান পাতটো আমি জালিব নহয় অ' আচ্ছা এনেকুৱাকৈ লৈ আহে শুকান পাতত থৈ দিয়ে এনেকৈ পলুটো ধৰি অ' শুকান পাতত থৈ দিয়ে থৈ দিয়ে তো এইবোৰতো বনোৱাই হ'ব একচুৱেলি মুগা বনায় এইটো বস্তু এনেকৈ শুকান পাতত কচা বনালে আচ্ছা কচা বনাই ইয়াতে পলুটো থৈ দিলে যাতে এনেকৈ বাঁহ বনাব আচ্ছা ইয়াৰ পৰা কিনি কিনি লৈ যায় আৰু ইয়াৰ পৰা সেইটো কিনি কিনি বিক্ৰী হৈ যাব অঁ এনে কিমানমান দাম হয় এইবোৰত এইটো এতিয়া বৰ্তমান মুগা এতিয়াতো এই যিটো আছে আমাৰ সেইটো আচ্ছা তিনি হাজাৰ একশকৈ কিনি আনো তিনি হাজাৰ একশকৈ কিমান তিনি হাজাৰ একশকৰ দাম তাৰমানে তিনি টকা দছ পইচা এটা কুকুৰৰ দাম তিনি টকা দছ পইচা আৰু পটীয়াটো যিটো হ'ব সেইটো চাৰি টকা পঞ্চাছ পইচা হ'ব এটা সেনেকুৱাকৈ কাপোৰৰ দামো বাঢ়ি যায় হাজাৰ চিষ্টেম এইটো আচ্ছা আৰু এইটো হ'ল কেজি চিষ্টেম এইটো কেজি হিচাপত বিচাৰে আৰু এইটো কেজি এতিয়া এক হাজাৰ টকা এক কেজি তো চাওক না কিমান পাতলা বস্তুটো সেইটো আকৌ কেজি টাইপত বেচিব লাগে এইটো মুগা বাপৰে বাপ হাজাৰ চিষ্টেম এইটো কেজি চিষ্টেম গাইজ এয়া চাওক পুৰা পিয়'ৰ মুগা ইয়াতে আছে তো এইবোৰ হ'ল মুগা হাতেদি মই লাৰি দেখাই দিছোঁ আপোনালোকক তো চাওক না এনেকুৱাই মুগা মুগে এনেকুৱা এনেকুৱাৰ পৰা আপোনালোকে যে পিন্ধে শুৱালকুছিৰ কাপোৰবোৰ আপোনালোকে যে পিন্ধে এনেকুৱা মুগাৰ পৰাই বনোৱা হয় চাওক না ইয়াতে এই এনেকুৱা বস্তুবোৰ পকেনবোৰ কিমান ধুনীয়াকৈ ইয়াতে হৈ থৈ দিয়া হৈছে মানে ইয়াতে কিনি কেনে থৈ দিয়া হৈছে প্ৰচেছটো কৰিবৰ বাবে তো এইবোৰ হ'ল পখিলা এই পখিলা হৈ কেনে ওলাই যায় চাগে মৰিছে এনেকৈ সংৰক্ষণ কৰি দিছে দাদাজনে এইটো আপোনালোকে দেখিবলৈ এইটো হৈছে এৰি সূতা কটা যন্ত্ৰ তো কেনেকৈ কাটে এতিয়াতো নাজানো তো আপোনালোকৰ যন্ত্ৰটো দেখুৱালোঁ আমি আৰু এইটো বা কি এইটো মুগা সূতা কটা যায় এইটো যন্ত্ৰৰে ৱাও তো তো চাওক না তো চাওক আপোনালোকে কেতিয়াও দেখা নাই তো আজি মই মোৰ ব্লগটোৰ যোগেদি আপোনালোকে দেখিবলৈ পাইছে তামমাম আৰু তামমাম দাদা এইটো স্পিনিং মেচিন সূতা কটা এৰি সূতা কটা এইটো সূতা কটা মেচিন এৰি সূতা কটা আচ্ছা আৰু এইটো হ'ল ৰিলিং মেচিন মুগা সূতা কটা এইটোৰে মুগা কটা হয় আৰু দাদা এইটো কি হয় এইটো এইটো আৰু এইটো একে আৰু আচ্ছা তো দাদা এইবোৰ যে জমা কৰি যে ৰাখিছে তাতে আপোনালোকে এইটো কখন মানে এইটো বিক্ৰীৰ কাৰণে বিক্ৰীৰ কাৰণে মানে প্ৰচেছটো সম্পূৰ্ণ হৈ গৈছে তো এইটো খালি বেচিলে হ'ল এইটো খালি বিক্ৰী কৰি সূতা বনাব লাগে আচ্ছা আচ্ছা তো দাদা আপোনাক এটা কথা সোধো এই যোনটো প্ৰচেছত আপোনালোকৰ কিমান টকা যায় আৰু কিমান টকা আহে তাৰমানে এইটো এতিয়া ধৰক আমি এতিয়া পইচাটো কৰিব নোৱাৰোঁ টকাটো দিয়া কাৰণে চৰকাৰৰ বস্তু চৰকাৰৰ বস্তু আমাৰ এতিয়া যেতিয়া বস্তুটো হ'ব আমি মানে খানা পৰা ঢেদকি আমি বস্তুটো তাতে জমা দিব লাগে গতিকে পইচাটো সিহঁতেহে ল'ব আমাক খালি মাহে দি দৰমহা দিয়ে তো দাদা থেংক ইউ আপুনি ধুনীয়াকৈ কৈ দিয়াৰ বাবে তো ব্লগটো বেছি দীঘলীয়া নকৰোঁ আপোনালোক আজিৰ উদ্দেশ্য খালি এইটো আছিল এৰি সূতা কেনেকুৱা বা কেনেকুৱা কাৰিকৰী বনোৱা হয় পখিলাৰ পৰা হয় ক'ৰ পৰা হয় মুগাটো আপোনালোকক ধুনীয়াকৈ দেখালোঁ এতিয়া নতুন এটা মনৰ ঘৰতে আকৌ নতুন এটা ব্লগলৈ উভতি আহিম তো এতিয়ালৈ সমাপ্ত কৰোঁ জয় অসম